ভয়ংকৰ কুটাঘাটৰ পৰা কথম অপৰক্ষা পৰিছে বৰপেটা চহৰ হস্তনিৰ্মিত বোমাৰে হৈতে গ্ৰেপ্তাৰ হৈছে বৰপেটাক বোমাৰে উৰাই দিবলৈ ষড়যন্ত্ৰ কৰা দুই কুটাঘাটকাৰী বৰপেটাৰ উত্তৰ কালজাৰৰ এখন নাৰ্চাৰীৰ পৰা উদ্ধাৰ কৰা হৈছে তিনিটা শক্তিশালী হস্তনিৰ্মিত বোমা গ্ৰেপ্তাৰ মুকাছিদ আলী আহমেদ আৰু সফিকুল ইছলাম নামৰ দুটা কুটাঘাটকাৰী দুইটাৰ পৰা জব্দ কৰা হৈছে চাৰিডাল জিলেটিন ষ্টিক ইলেক্ট্ৰনিক ডিটনেটৰ আৰু তিনিটা ইলেকট্ৰনিক ডিটনেটৰ আৰু পাঁচটা মোবাইল ফোন হস্তনিৰ্মিত বোমাৰ সৈতে এইদৰে কুটাঘাটকাৰী গ্ৰেপ্তাৰে চাঞ্চল্য বিয়পাইছে সমগ্ৰ বৰপেটাত বৰপেটাত দীৰ্ঘদিন ধৰি এইদৰে কিছু কুচ কাবাজ কুটাঘাটৰ পৰিকল্পনাৰ কথা সময়ে সময়ে পোহৰ লৈ আহিছে আৰু শেষত বৰপেটা ঘূৰাই দিবলৈ পৰিকল্পনা কৰা কুটাঘাটকাৰীৰ কবলৰ পৰা বৰপেটাক ৰক্ষা কৰি হস্তনিৰ্মিত বোমাৰে সৈতে গ্ৰেপ্তাৰ কৰা হৈছে দুটাকৈ কুটাঘাটকাৰী বৰপেটাৰ উত্তৰ কালজাৰৰ এখন নাৰ্চাৰীৰ পৰা উদ্ধাৰ কৰা হৈছে তিনিটা শক্তিশালী হস্তনিৰ্মিত বোমা মুকাছিদ আলী আহমেদ আৰু সফিকুল ইছলাম নামৰ দুটা কুটাঘাটকাৰীৰ হাতৰ পৰা জব্দ কৰা হৈছে বিস্ফোৰণৰ বাবে ব্যৱহাৰ কৰা চাৰিডাল জিলেটিন ষ্টিক ইলেক্ট্ৰনিক ডিটনেটৰ তিনিটা আৰু পাঁচটা মোবাইল ফোন এটা ইনপুট আছিল সেই ইনপুটত তেওঁলোকৰ তাতে এখন ফুলৰ নাৰ্চাৰী আছিল সেই ফুলৰ নাৰ্চাৰীত চাৰ্চ কৰাৰ পাছত হেণ্ডমেড বম তিনিটা ইলেক্ট্ৰিক ডিটনেটাৰ তিনিটা এক্সপ্ল'ছিভ নিঅ'জেল 90 চাৰিটা আৰু মোবাইল পাঁচটা জব্দ কৰিছে আৰু এই সংক্ৰান্তত মুকদ্দাছ আলী আহমেদ শ্বাহানৱ আবুল হুছেইন আহমেদ আৰু সফিকুল ইছলাম শ্বাহানৱ আব্দুল ছামাদ ভিলেজ জনিয়া তেখেতসকলক আমি এপ্ৰিহেণ্ড কৰিছিলোঁ ইয়াৰে সফিকুল ইছলাম আগতে তেওঁৰ এৰেষ্ট হৈছিলে